নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ চেনেল বেদিক এষ্ট্ৰলজি এণ্ড বাস্তু টেৰট শাস্ত্ৰী আসাম। আজি আলোচনা কৰিম যে কাউৰীৰ চাল চলনৰ ওপৰত থকা শুভতা আৰু অশুভতা। তাৰ আগতে মই আপোনালোকক অনুৰোধ কৰিম, যদি মোৰ এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু লাইক কৰক, যাতে ভৱিষ্যতে মোৰ সকলো ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পায়। আমি জানো যে সকলো চৰাইৰ ভিতৰতেই কাউৰী এক বুধিয়ক চৰাই, শাস্ত্ৰত ইয়াক শ্ৰী শ্ৰী শনিদেৱৰ বাহন হিচাপে পৰিগণিত। আমি জানো যে ককা আইতাৰ দিনৰ পৰাই যেতিয়া কাউৰীৰ চিঞৰ বাখৰ শুনো, তেওঁলোকে কয় আজি আলহী আহিব, আৰু কেতিয়াবা হয়তো শুনো যে আজি দিনটো ভাল নহয় ইত্যাদি ইত্যাদি। তেন্তে জ্যোতিষ শাস্ত্ৰমতে জানো আহক, কাউৰীজনীয়ে আপোনালোকলৈ কি বাতৰি আনিছে। হিন্দু শাস্ত্ৰত কাউৰীৰ এক বিশেষত্ব আছে। এক নম্বৰ, কোনো ব্যক্তিৰ ওপৰত যদি কাউৰী আহি পৰে তেন্তে সেই ব্যক্তিৰ মানহানি ধনহানিৰ সংকেত দিয়ে, আৰু যদি কোনো নাৰীৰ ওপৰত পৰে তেতিয়াহ'লে তেওঁৰ পতিৰ আগন্তুক বিপদৰ সংকেত দিয়ে। দুই নম্বৰ, যদি কাউৰীটোৱে পাখি জোকাৰি চিঞৰ বাখৰ কৰে তেন্তে ই অতিকৈ অশুভ আৰু ই অশুভতাৰেই সংকেত দিয়ে। চতুৰ্থতে, কাউৰীয়ে যদি মুখত ৰুটি মাংস টুকুৰা লৈ থকা দেখে তেন্তেহ'লে ই আপোনাৰ মনৰ ইচ্ছা পূৰণ কৰে। চাৰি নম্বৰ, কোনো ব্যক্তিৰ যাত্ৰাৰ সময়ত যদি কাউৰী সূক্ষ্ম স্বৰত কা কা কৰি আঁতৰি যায় তেন্তে জানিব লাগিব যে যাত্ৰাৰ ইচ্ছাৰ কামটো সফল হ'ব। পাঁচ নম্বৰ, একেলগে বহুতো কাউৰীয়ে যদি কোনো গাঁও বা চহৰত চিঞৰ বাখৰ কৰে তেন্তে সেই ঠাইখনলৈ গভীৰ বিপদৰ সংকেত আনে। ছয় নম্বৰ, কোনো ব্যক্তিৰ ঘৰত বা ওপৰত বা সন্মুখত যদি একেলগে বহুতো কাউৰীয়ে চিঞৰ বাখৰ কৰে তেন্তে সেই ঘৰখনলৈ বা সেই ঘৰখনৰ ব্যক্তিজনলৈ বহুতো বিপদ বিঘিনি হোৱাৰ সংকেত আনে। সাত নম্বৰ, যদি কাউৰীয়ে ওপৰৰ ফালে মুখ কৰি পাখি দুখন জোকাৰি জোকাৰি কৰ্কক মাতেৰে চিঞৰ বাখৰ কৰে তেন্তে জানিব লাগিব যে কোনো আপোনজনৰ মৃত্যুৰ বাতৰি আনে, ই মৃত্যুৰ সংকেত দিয়ে। আঠ নম্বৰ, যদি কাউৰী কোনো পানীপূৰ্ণ পাত্ৰত বহা দেখা যায় তেন্তে ধন সম্পত্তি আৰু শান্তিৰ সংকেত আনে। ন নম্বৰ, উৰি থকা কাউৰী কোনো ব্যক্তিৰ মূৰৰ ওপৰত যদি স্পৰ্শ কৰি যায় তেন্তে সেই ব্যক্তিৰ শোক সন্তাপ ৰোগৰ আগজাননী দিয়ে, এইটো মোৰ ক্ষেত্ৰত নিজৰে হৈছিলে। দহ নম্বৰ, যদি হাড়ৰ টুকুৰা সন্মুখত পেলাই যায় তেন্তে সেই ব্যক্তি গভীৰ বিপদৰ সন্মুখীন হ'ব লগাত পৰে, ই বিপদৰ সংকেত দিয়ে। এঘাৰ নম্বৰ, বহুতো ক্ষেত্ৰত দেখা যায় যে খাদ্য কাউৰীক দিলেও নাখায়, ই উৰি যায়, তেন্তে বুজিব লাগিব যে শ্ৰী শ্ৰী শনিদেৱ সেই ব্যক্তিৰ ওপৰত অতিকৈ অসন্তুষ্ট। বাৰ নম্বৰ, যদি মুখত কোনোবা কাউৰীয়ে ডাল পাত বাঁহ সাজিবলৈ আনিছে তেন্তে সেই ব্যক্তিৰ যি কামত লাগিছে সম্পূৰ্ণ হ'ব। কোনো ব্যক্তি যদি কোনো কাউৰী গৰুৰ পিঠিত বহি থকা দেখা পায় তেন্তে সেই ব্যক্তিৰ শত্ৰুতা নাশ হ'ব। চৈধ্য নম্বৰ, কাউৰী খানা খাই থকা অৱস্থাত যদি ভৰিৰে মূৰ খজাই থাকে তেন্তে সেই ব্যক্তিজনৰ আধৰুৱা কাম সম্পূৰ্ণ হ'ব। পোন্ধৰ নম্বৰ, দুটা কাউৰী যদি যুঁজি থকা অৱস্থাত দেখা পায় ই অতিকৈ অশুভ, সেই ব্যক্তিজনৰ ঘোৰ কষ্টৰ সন্মুখীন হ'ব লগাৰ সংকেত দিয়ে। ষোল্ল নম্বৰ, কোনো ব্যক্তি মূৰৰ ওপৰত যদি কোনো বস্তু পেলাই দিয়ে সেই ব্যক্তিৰ শ্ৰী শ্ৰী শনিদেৱৰ কুদৃষ্টি আৰম্ভণিৰ সংকেত দিয়ে। কিন্তু কাউৰীয়ে ভাগ্য সলনি হোৱাৰ সংকেতো কঢ়িয়াই আনে। এক নম্বৰ, কাউৰীক লৈ এই ধৰণৰ বহুতো মান্যতা আছে যে যদি বহুতো কাউৰী একেলগে মাটি খান্দি থকা দেখা যায় তেন্তে সেই ব্যক্তিৰ হাতলৈ বহুতো ধন সম্পত্তিৰ আহিব, ইয়াৰেই সংকেত দিয়ে। দুই নম্বৰ, ঘৰলৈ যদি কোনো খাদ্য ফল মূল কাউৰীয়ে মুখত লৈ আনে তেন্তে হঠাৎ ধন সম্পত্তি পোৱাৰ যোগ হয়। তিনি নম্বৰ, কাউৰী যদি সৰহৰা গছত বাঁহ সাজিবলৈ আৰম্ভ কৰে তেন্তে বৰষুণ হোৱাৰ ই আগজাননী দিয়ে। চাৰি নম্বৰ, কোনো ব্যক্তিৰ ঘৰৰ সন্মুখত বা আগত সূৰ্য উদয় হোৱাৰ আগতেই যদি চিঞৰে সেই ব্যক্তিৰ প্ৰতিষ্ঠা আৰু ধন প্ৰাপ্তিৰ যোগ হয়। পাঁচ নম্বৰ,
যাত্ৰাৰ সময়ত কাউৰীয়ে যদি কোনো পাত্ৰত বহি পানী খাই থাকে তেন্তে সেই ব্যক্তিৰ ধন প্ৰাপ্তিৰ যোগ হয় আৰু যাত্ৰা সফল হয়। ছয় নম্বৰ, ৰাতিপুৱাই যদি কাউৰী কোনো ব্যক্তিৰ ভৰি স্পৰ্শ কৰি যায় তেন্তে উন্নতি আৰু ধন প্ৰাপ্তিৰ সংকেত দিয়ে। সাত নম্বৰ, ঠিক দুপৰীয়াৰ আগে আগে যদি কাউৰীৰ উত্তৰ দিশত কোনো গছত বহি চিঞৰা দেখা যায় তেন্তে স্ত্ৰী সুখ পোৱা যায়। আঠ নম্বৰ, ৰাতিপুৱা যদি বাৰাণ্ডা বা চোতালত কাউৰীয়ে কা কা কৰি চিঞৰি থাকে তেন্তে ই অতিথিৰ আগমনৰ বতৰাৰ সংকেত দিয়ে। ন নম্বৰ, ৰাস্তাত যদি দুটা কাউৰী বহি থকা তোৰণত বহি থকা দেখা যায় তেন্তে মনোবাঞ্ছিত ফল পোৱাৰ সুযোগ আনে। আৰু যাত্ৰাৰ সময়ত কাউৰী যদি সোঁফালৰ পৰা আহি আকৌ সোঁফালে ঘূৰি যায় তেন্তে সেই ব্যক্তিৰ কাৰ্য সফল হোৱাৰ সংকেত দিয়ে। ধন্যবাদ বন্ধু বান্ধৱীসকল। তেতিয়াহ'লে এতিয়াৰ পৰা আপোনালোকে জানিব কাউৰীৰ এই চাল চলনৰ ওপৰত আপোনাৰ শুভ আৰু অশুভতা নিৰ্ণয় কৰিব পাৰিব।